নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু এয়া দেখিছেনে মোৰ মা দেউতা মই ভিডিঅ' বনোৱাৰ লগে লগে চিৰিয়াছ হৈ গ'ল অকণমান আগতে হাঁহি হাঁহি কথা পাতি আহি আছিলে যিয়ে নহওক বাৰু আমি আজি আহিছোঁ এখন বিয়া খাবলৈ আৰু আমি আহিছোঁ পাঠশালা বুনগাঁৱলৈ আৰু এয়া হৈছে পাঠশালা বুনগাঁৱৰ প্ৰসিদ্ধ জগন্নাথ মন্দিৰভাগ সঁচাকৈ মন্দিৰভাগ দেখিবলৈ খুব ধুনীয়া আপোনাৰ আৰু ইয়াতে মোৰ মামাহঁতৰ ঘৰ হয় অৰ্থাৎ মোৰ মাৰ ঘৰ হয় ইয়াতে আৰু আজি আমি বিয়া খাবলৈ আহিছিলোঁ আহিছো মোৰ মাৰ ভতিজা ল'ৰাৰ অৰ্থাৎ মোৰ মামাৰ ল'ৰা আৰু অৰ্থাৎ মই বুজাই দিছো আমাৰ পাঠশালা বুনগাঁৱৰ ৰাজমুকু থিয়েটাৰৰ আপোনাৰ অ'নাৰ শ্ৰীযুত মানস কলিতা দাৰ বিয়া খাবলৈ আহিছোঁ আৰু এয়া আমি বিয়া ঘৰ আহি পালোঁ আপোনাৰ চব বহুদিনৰ পৰা অপেক্ষা কৰি আছিলোঁ বিয়াখন খাবলৈ আগতেও বাৰু সৰু মানে কি আৰু আমি সৰুৰ পৰাই চিনি পাওঁ যিহেতু মামাৰ ল'ৰা হয় দাদা হয় তেনেকৈ চব ভাল লাগিছে আৰু বিশেষকৈ ভাল লাগিছে বিয়া মই বিয়া হৈ যোৱাৰ পিছতো মোক মাতিছে সেইটো কাৰণে খুব বেছি ভাল লাগিছে ভাল লাগে তেতিয়া মাকৰ ফালৰ কাৰোবাৰ বিয়া খাবলৈ আহোঁ আৰু এয়া দেখিছে ভিতৰলৈ সোমাই আহিলোঁ আপোনাৰ বহুত শুনিছোঁ বিয়াখনৰ কথা খুব ধুনীয়াকৈ ডাঙৰকৈ পতা হৈছে আৰু খুব ভালো লাগিছে আৰু এয়া হৈছে আমাৰ মানসদাৰ মাহীয়েক আৰু এয়া হৈছে বা মানে মানৱ মাকে ডাঙৰ মইনা বা আৰু এইপিনে গান গোৱাৰ ব্যৱস্থাও কৰিছে সুমোৱাৰ আপোনাৰ ৰাইট চাইডে আৰু এইপিনে লেফ্ট চাইডে মানুহ বহাৰ ব্যৱস্থা কৰি দিছে সঁচাকৈ খুব ধুনীয়া লাগিছে আৰু বিশেষকৈ মানৱদাৰ কাৰণে ভাল লাগিছে তেওঁ বহুতখিনি কষ্ট কৰিছে আৰু ইমান ধুনীয়াকৈ বিয়াখন আয়োজন কৰিছে খুবেই খুবেই বেছি ভাল লাগিছে আৰু একমাত্ৰ বিয়াখনত তেওঁৰ কাৰণেই আহিছোঁ তেওঁ যে মাতিছে অশেষ ধন্যবাদ মোক মাতিছে আৰু মোক বিয়া হোৱাৰ পিছতো মোৰ অশেষ ধন্যবাদ জনাইছোঁ খুব ভাল লাগিছে আপোনালোককো দেখুৱাওঁ আৰু এয়া হৈছে পেণ্ডেলৰ ভিতৰ ভাগ এইপিনে খোৱাৰ ব্যৱস্থা কৰিছে চাহ কফি পকৰা ফুচকা আৰু এয়া হৈছে মোৰ জেঠীমাৰ ল'ৰা বৈ দাদা আৰু সমৰ এই দুজন মোৰ গাঁৱত আহিলে মোৰ ফুল পাৰ্টনাৰ হয় তেওঁলোক দাদা হ'লেও মোৰ খুব মৰম কৰে মোক আৰু এইপিনে দেখিছে পেণ্ডেলৰ ভিতৰত মই প্ৰথমবাৰ এনেকৈ পেণ্ডেলৰ ভিতৰত মই ৱাটাৰ ফাউণ্টেইন দেখা পাইছোঁ আৰু এয়া হৈছে দৰা কইনা এয়া বৌ আপোনাৰ জয়শ্ৰী বৌ তেখেত হাজোৰ হয় হাজোৰ ছোৱালী পাঠশালা বোনগাঁৱৰ এতিয়া বোৱাৰী হ'ল তেখেত চ' খুব ধুনীয়া এটা পেণ্ডেল খুব ভাল লাগিছে আপোনাৰ মামাহঁতৰ পাঠশালা বোনগাঁৱত আপোনাৰ ইমান ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ বিয়া এখন পাতিছে সকলোৰে ভাল লাগিছে গাঁৱৰ এজন ল'ৰা এজন ইমান ধুনীয়াকৈ কষ্ট কৰি তেওঁ বহুত কষ্ট কৰিছে আমি সকলোৱে গম পাওঁ তেনেকৈ ইয়াৰে মাহঁতে গম পায় সকলোখিনি মানুহে গম পায় কিমানখিনি কষ্ট কৰিছে আৰু সঁচাকৈ খুব মানে কি ভাষাৰে কম মানে দাদা দাজন দাদাজন আচলতে মানুহবিলাক খুবেই খুবেই ভাল হয় তেখেত এখন থিয়েটাৰৰ মালিক হোৱাৰ পিছতো অ'নাৰ হোৱাৰ পিছতো ইমান ধুনীয়াকৈ সকলোৰে লগত কথা পাতি খুব ভাল লাগে আৰু এইপিনে দেখিছেনে আমাৰ গুৱাহাটীৰ পৰা মানুহ আহি আগতেই বহি আছে নহয় এয়া মাহী এয়া মামী কুশলমামা মামী মহা তেওঁলোক আহিছে লিচু বাগান পৰা হেঙেৰাবাৰী তাকে মই জোকাই আছিলোঁ যে গুৱাহাটীৰ পৰা আহি ক'ত বহি আছে তেওঁলোকে ইয়াতে আমাক লুকাই পিনে তেনেকৈ অকণমান ধেমালি কৰিলোঁ বিয়াবোৰত ধেমালিয়ে কৰি ভাল লাগে দিয়কচোন আৰু এয়া দেখিছে দৰা দৰা আজিও ফোনত ব্যস্ত দৰা আৰু এইপিনে ধুনীয়াকৈ ষ্টেজখন সজোৱা হৈছে আপোনাৰ তাৰপিছত খুব ভাল লাগিছে আপোনাৰ ইমান ধুনীয়াকৈ বিয়াখন আয়োজন কৰিছে আৰু বিয়াৰ বিয়াখনত অহা নহ'ল আজি ৰিচিপশ্যনতে আহিলোঁ যিহেতু অফিচ থাকে আপোনাৰ সেইকাৰণে বিয়াখনত অহা নহ'ল বিয়াখনলৈ মাতিছিলে কিন্তু আজি ৰিচিপশ্যনলৈ আহিলোঁ আৰু খুব ডাঙৰ আৰু এইপিনে দেখিছেনে মোৰ মামাৰ ছোৱালী এজনী আপোনাৰ আইচক্ৰীম খোৱাত ব্যস্ত আপোনাৰ পূৰা আইচক্ৰীম ইয়াতে দিছে কৈছে ফুচকা দিছে তো আইচক্ৰীম খোৱাত খুবেই ব্যস্ত আৰু এইপিনে গিফ্ট দিবলৈ গ'ল মামীহঁত মাহীহঁত একপি ফটো উঠিলে আৰু এয়া হৈছে মোৰ মামাৰ ল'ৰা কি কয় মনুআমাৰ ল'ৰা দেখিছেনে ইয়াক মই আচলতে জন্মৰ পিছত আজিয়েই ইয়াক দেখা পালোঁ মোৰ অহা অহা হোৱা নাছিলে যিহেতু এতিয়া আৰু বিয়া হৈছোঁ তেনেকৈ অহা নাযায় একেবাৰে দেউতাকো দিছিলে সিহঁতাকেই কৈ কৈ আছিল আৰু ইপিনে আছিলে আপোনাৰ বৌ আহিলে ডাঙৰ মামাৰ ছোৱালী তাইয়ো আছিলে আৰু মাহী মহাহঁতো আহি গ'ল চ' খুবেই ভাল লাগিছে এতিয়া বিয়াখনত মানুহবোৰক লগ পালোঁ যিহেতু মই স্কুল বন্ধ হ'লেই মামাহঁতৰ ঘৰলৈ যোৱা আছিলোঁ গৰম বন্ধ হওক ঠাণ্ডাৰ বন্ধ হওক এইপিনে মায়ে কৈ আছে গিফ্টটো আনিলা নে নাই গাড়ীত আছিলে আৰু এইপিনে মাহীহঁতে ফটো উঠিলে গৌতম মামা মাহীহঁতে তেনেকৈ ফটো উঠিলে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনাৰ আৰু এইপিনে দেখিছেনে মানুহ গৈ আছে এতিয়া খাবলৈ আপোনাৰ আৰু মই আপোনালোকক জনাই আছোঁ এই যে পেণ্ডেলটো দেখিছে এই পেণ্ডেলটো মই যিখিনি শুনিছোঁ যিখিনি সুধিলোঁ গম পালোঁ যে পেণ্ডেলটো চাৰি বিঘামানৰ ডাঙৰ এটা পেণ্ডেল হ'ব আৰু এই বিয়াখনত আপোনাৰ মানুহৰ টাৰ্গেট আছিলে আপোনাৰ পাঁচ হাজাৰ আৰু এইপিনে দেখিছেনে ফুচকা মোৰ মামাৰ এই ছোৱালী তিনিটাই দেখিছেনে ফুচকা খোৱাত ব্যস্ত জ্বলা হ'লেও খাইছে সিহঁত বুলি নহয় সকলোৱে মোৰ দাদাও খালে বৌও খালে আৰু এইপিনে আইচক্ৰীমৰ ভিৰ দেখিছেনে নাই আইচক্ৰীমৰ ভিৰ খুবেই আপোনাৰ বেছি আৰু সঁচা ক'ব গ'লে মানুহ ইয়াত বিয়াখনত মানুহ সঁচাকৈ মানুহে হেঁপাহ পলাই ফূৰ্তিও কৰিছে হেঁপা পলুৱাই খাইছেও সঁচাকৈ খুবেই ভাল লাগিছে আপোনাৰ সকলো মানে বহুত দূৰ দূৰণিলৈ মানুহ মাতিছে মানুহক যায় তাকেই ভাল লাগিছে তেওঁ মই বাৰ বাৰ কৈছোঁ তেওঁ ইমান এগৰাকী ডাঙৰ সেয়া হোৱাৰ মানে থিয়েটাৰ এখনৰ অ'নাৰ হোৱাৰ পিছত তেখেতে সকলোকে মাতিছে খুব ভাল লাগিছে আৰু এয়া হৈছে মোৰ মামী দুজনী ডাঙৰ মামী আৰু হনুমা কৈছিলে মামী তেওঁলোকেও আহিছে ইয়াতে বহি আছে আৰু এইপিনে আমাৰ ন কইনা আহিছে আপোনাৰ এতিয়া ষ্টেজলৈ খুব ধুনীয়া লগা হৈছে খুব মৰম লগা কইনা হয় তেখেত চ' ভাল লাগিছে আপোনাৰ বিয়াখনত আহি পিনে আৰু এইপিনে কইনা দেখিছে কইনা আহিছে ধুনীয়া এযোৰ কাপোৰ ৰঙা পাটৰ কাপোৰ পিন্ধিছে আৰু এইপিনে খোৱাৰ ব্যৱস্থা কৰিছে আৰু মই ইয়াতে আপোনালোকক কথা এটা জনাওঁ এই যে খোৱাৰ ব্যৱস্থা দেখিছে ইয়াতে প্ৰায় আপোনাৰ চাৰিশ মানুহ বহিব পৰা ব্যৱস্থাটো কৰা হৈছে আৰু এনেকুৱা দুটা আৰু এটা বনোৱা হৈছে য'ত আপোনাৰ তাত তিনিশ আপোনাৰ মানুহ বহিব পাৰে আৰু তাত চাৰিশ আৰু এয়া দেখিছে মাহী মহা দেউতা মাহঁতে ভাত খাই ল'লে আৰু এইপিনে আপোনাৰ য'ত ভাত বনাই আছে এইখিনিও অকণমান দেখাই দিলোঁ আপোনাক ইয়াতে আজি আয়োজনত আপোনাৰ হাঁহৰ মাংসৰ পৰা আপোনাৰ পথাৰ মাংস দালি চবজি আলু ভাজি মুড়ি ঘণ্টা আছিলে আৰু যিমান লাগে সিমান মানুহ সঁচা ক'ব গ'লে খুৱাইছে আপোনাৰ আৰু মাংস দুইপিধে মাংস আপোনাৰ কুইণ্টেলৰ হিচাপত পূৰা আনিছে আপোনাৰ যিহেতু পাঁচ হাজাৰ মানুহৰ আই আপোনাৰ আইটেম আছিলে চ' বনোৱা বন ধুনীয়াকৈ বনাই আছে আপোনাৰ সকলোখিনি গৰম গৰমে সকলো মানুহে দুপৰীয়াৰ পৰা ৰাতিলৈ যি মানুহে খাইছে সকলো বস্তু গৰম গৰমে পাইছে আৰু খুব ধুনীয়া টেষ্টি হৈছে সঁচাকৈ খুবেই বিয়াখন সম্পূৰ্ণৰূপে ধুনীয়া হৈ উঠিছে দেখাৰ পৰা খোৱালৈকে সম্পূৰ্ণ ধুনীয়া লাগিছে আৰু এইপিনে আমাৰ মাও এতিয়া গিফ্টটো দিলে আপোনাৰ এইপিনে কইনা কিবা এটা কৰি আছিলে তেখেতে আৰু এইপিনে চাওকচোন আপোনাৰ কিছুমান লাইট তেনেকৈ বন্ধ কৰি দিলে দিওঁতে এইটো এটা লাইটৰ ধুনীয়া আপোনাৰ ডিজাইন মানে তেনেকৈ দেখুৱা মানে দেখিবলৈ পালোঁ খুব ভাল লাগিছে আৰু এয়া ক'ত আহিছোঁ জানেনে এয়া আহিছে আমাৰ মামাহঁতৰ ঘৰলৈকে যিহেতু কৈছোঁ মোৰ মামাহঁতৰ ঘৰ ওচৰতে মানে মোৰ মামাহঁতৰে গাঁৱৰ ঘৰলৈ আহিছোঁ আৰু এইপিনে সকলো বহি আছে যিহেতু আমি ঘ আহিছোঁ তাৰ মামাহঁতৰ ঘৰত কিয় নাহিম বাৰু এয়া আমাৰ সৰু মামী এয়া মাহীহঁতো আহিছে আপোনাৰ খুব মামী মামী তাকে দেখাই আছিলে যে মোক এইটো ৰূপতে দেখালা মই জোকাই আছিলোঁ তোমাক কিন্তু মই এইটো ৰূপতে দেখালোঁ আৰু এয়া হৈছে আমাৰ গোটা আমাৰ মামী আইজনী মামী মামী গমেই পোৱা নাছিলোঁ যে মই ভিডিঅ' বনাই আছিলোঁ এতিয়া কওঁতেহে গম পালে মামী বনাই আছিলে সকলোৰে বাবে চা চ' খুব ভাল লাগিছে তেওঁলোকেও বিয়ালৈ যাব যিহেতু বিয়া গৈছে ৰিচিপশ্যনত সেইকাৰণে তেওঁলোক গধূলিলৈ যাব আৰু এয়া হৈছে জানো আমাৰ গোটা আমাৰ ছোৱালী আৰু এয়া হৈছে আমাৰ আইতা আমাৰ এইয়া আইতা হৈছে আমাৰ মাৰ খুৰীয়ে আমাৰ মা এইখন ঘৰৰ পৰাই বিয়া হৈছে মা ডাঙৰ মাহী মহা মহাক জোকাই আছিলোঁ মোক এৰি এৰি থৈ আহিছে এৰি থৈ আহিছে বিয়াত বুলি তেনেকৈ আৰু এয়া হৈছে মোৰ ডাঙৰ মহা মহাই আপোনাৰ পাৰিব গৈছিলে কঁঠাল যিহেতু আমি সকলো মামাহঁতৰ ঘৰলৈ আহিছোঁ তো মামা যেতিয়া আমি গাঁৱত আহোঁ মামাহঁতৰ ঘৰলৈ তো কিবা নহয় কিবা এটা ল'বই লাগিব সেইকাৰণে কুশল মামাহঁতেও লৈ গ'ল কঁঠাল আৰু ডাঙৰ মহাই পাৰি পাৰি দিলে ডাঙৰ মহা আৰু মামাই এতিয়া মামাহঁত যাব কুশল মামাহঁত যাব তেওঁলোক লিচু বাগানত থাকে আৰু এইটো হৈছে মোৰ মামাহঁতৰ ঘৰ এইটো যে দেখিছে এইটো হৈছে পুৰণা ঘৰটো আপোনাৰ এইটো পুৰণা ঘৰ হয় আৰু সেইপিনে আছে আপোনাৰ যিটো আপোনাৰ ওখকে সেইটো আপোনাৰ নতুনকৈ গৌতমাই বনাইছে আৰু এইটো আপোনাৰ আটাই বনাইছে আৰু এইপিনে পিছপিনে আপোনাৰ বাৰী বুলি কওঁ আমি বাৰীখন বহুত সলনি হৈছে আমি সৰু হৈ সৰু যেতিয়া সৰুতে থাকোঁ যেতিয়া আহিছিলোঁ আহিছিলোঁ বেলেগ ধৰণত আছিলে পৰিৱেশটো এতিয়া বেলেগ হৈছে আপোনাৰ সেইপিনে নতুন সেইটো নতুন ঘৰ হয় সেইটো মা মামাই বনাইছে গৌতম মামাই চ' বহুত স্মৃতি জড়িত হৈ আছে এইখন ঘৰত আৰু এইপিনে হৈছে এয়া দেখিছে হৃদয় দাদা এয়াও আমাৰ দাদা হয় মাৰ জেঠীয়েকৰ ছোৱালীৰ ল'ৰা হয় মানে মোৰ জেঠীমাৰ ল'ৰা আৰু এইপিনে বৌ বৌ খুব মৰম কৰে লগ পালে আমি খুব কথা পাতোঁ আৰু এয়া হৈছে জানো তাইক কিছুমান কথা সুধিলোঁ শুনকচোন আপোনালোকেও বাৰু স্কুলত পঢ়া নাৰ্চাৰী এতিয়া ক'ত আহিছা বনগাঁও বনগাঁও ইয়াতে কোন থাকে আৰু বতা আৰু আছে নেকি আৰু এইপিনে গধূলি এপাক আমি বিয়া ঘৰলৈ আহিলোঁ মাজতে আমি মামা মামাহঁতৰ ঘৰলৈ গ'লো অকণমান ৰেষ্ট কৰিবৰ কাৰণে আৰু এতিয়া আকৌ এবাৰ বিয়া ঘৰলৈ আহিলোঁ আপোনাৰ এতিয়াও মানুহ আছে প্ৰায়খিনি মানুহ আপোনাৰ গুৱাহাটীৰ যিখিনি মানুহ আছিলে কোনোবা কোনোবা আমাৰ ঘৰৰ গ'লগৈ এতিয়া আৰু মানুহ আহিব এইপিনে দেখিছে ডিছপ্লেখনত ধুনীয়াকৈ বিয়া দেখুৱায়ো আছে মানে হৈ মানে যিটো বিয়া মেইন বিয়াটো হৈ গ'ল সেই বিয়া জোৰণ তেনেকৈ দেখাইও আছে আৰু এইপিনে এতিয়া লাইভ প্ৰগ্ৰামটোও দেখাই আছে চ' খুব ব্যতিক্ৰমী এখন বিয়া এইটো কথা নকওঁ যে গুৱাহাটীত এনেকুৱা বিয়া হয় নোহোৱা নহয় ডিছপ্লে লগোৱা কিন্তু গাঁৱত এনেকুৱা এখন বিয়া দেখিবলৈ পাইছোঁ আকৌ নিজৰ ঘৰ দাদা এজনে ইমান কষ্ট কৰিছে আজি সফলতাখিনি তেওঁ পাইছে ত' খুবেই ভাল লাগিছে আৰু এইপিনে অজয় ফুকন তেখেতো আহিছে আৰু এইপিনে ডাইৰেক্টৰ ৰাজেশ ভূঞা তেখেতো আহিছে থিয়েটাৰৰ মানুহখিনিও প্ৰায় আহিছে শুনিবলৈ পাইছিলোঁ উৎপল দাস আহিব বুলি কিন্তু আমি সোনকালে ঘৰ আহিলে সেইবাবে তেওঁক দেখা নাপালোঁ লগ নাপালোঁ মানে আৰু এইপিনে ইয়াত ডেন্স দেখিছেনে দৰাৰ বায়েকৰ খুব ফূৰ্তি কৰিছে ভায়েকৰ বিয়া বুলি ভাল লাগিছে দিয়কচোন গোটেইখিনিকে লগ পায় সৰুতে আমি লগ পাইছিলোঁ তেনেকৈ তেনেকৈ বাহঁতক এতিয়া আজি বিয়া লগ পালোঁ বিয়াখনৰ যোগেৰে খুব ভাল লাগিছে এইপিনে পাহী এয়া সৰু ভনীয়েক আৰু সেইপিনে নাচি আছে আপোনাৰ গ্ৰীণ মেখেলা চাদৰ পিন্ধি এয়া মানৱদাৰ ডাঙৰ বায়েক হয় চ' খুব ভাল লাগিছে আৰু বায়ে খুব নিজকে আপোনাৰ স্ক্ৰীণখনতো চাই খুব ভাল পাইছে সেইকাৰণে বেছিকৈ আৰু নাচিছে বিয়াৰ লগতে ভায়েকৰ বিয়াৰ লগতে স্ক্ৰীণখনতো চাইছে তেনেকৈ নাচিছে আৰু এইপিনে কইনাকো অকণমান নোচলে এয়া হৈছে তিনিজনী ভা ভনীয়েক মানে বায়েক ভনীয়েক দৰাৰ আৰু এইপিনে কইনা তেখেতকো নোচোৱালৈ অকণমান চ' খুবেই ভাল লাগিছে আমাকো নাচিবলৈ গৈছে কিন্তু আমি ইয়াৰ ৰৈ নাথাকিলোঁ তেতিয়া প্ৰায় আঠমান বাজিছে ঘৰলৈ উভতিব লাগে সেইকাৰণে দেৰি নকৰি আমিও ঘৰলৈ আহিলোঁ আৰু চ' দেখিছে আজি খুব ফূৰ্তি কৰিছে সকলোৱে বিয়া ঘ আপোনাৰ ভায়েকৰ কাৰোবাৰ যদি ভায়েকৰ বিয়া কাৰোবাৰ ককায়েকৰ বিয়া চ' খুবেই ফূৰ্তি লাগিছে আৰু এইপিনে দেখিছেনে আমাৰ জানুজনী আহিলে বিয়া খাবলৈ বৌকে তাইক মানে মোৰ বৌ তাইৰো বৌ হয় বৌজনীয়ে জোকাই আছিলে বৌকে চ' তাকে খুব তাইক জোকাই আছিলে আইচক্ৰীমাই মই ঘৰত যাওঁতে গৈ আছিলোঁ তাত কিন্তু আইচক্ৰীম ওলাইছে দেই খাবা দেই নোখোৱা তেনেকৈ তাইক জোকাই আছে মানে শেষ হৈ যাব আৰু এইপিনে দেখিছেনে এটা ধুনীয়া বস্তু দেখিবলৈ পালোঁ গুৱাহাটীত আচলতে এইবোৰ বস্তু দেখিবলৈ পোৱা নাযায় কাৰণ ঠাইৰ অভাৱ ভ্ৰমণত যিহেতু বিয়া পতা হয় গাঁৱত এই বস্তুটো দেখি আৰু কলগছৰে বনোৱা বুলি কওঁতে খুবেই আচৰিত খাইছোঁ এনেকুৱা দেখা নাছিলোঁ দেখিলোঁ আৰু এয়া হৈছে আমাৰ দৰা কইনাক আৰু যিহেতু বিয়ালৈ গৈছিলোঁ ফটো উঠিবই লাগিব ভাবি পাই ফটোও উঠি ল'লোঁ এয়া ব'ল' দাদা মই আৰু মানক দা আমি তিনিওজনে এখন ফটো উঠিলোঁ সেয়া দৰাৰ সৈতে মই অকলে এখন ফটো উঠিলোঁ পিছফালে পিছে মানুহজন যে আহিল ফটোখন উঠাৰ পিছতহে গম পালোঁ আৰু এয়া মা মাহী মামীহঁতেও ফটো একপি উঠিলে আপোনাৰ আৰু এইপিনে মা দেউতা মাহ মাহী মামী তেনেকৈ এওঁলোকে ফটো উঠিলে আৰু এয়া হৈছে মহা মহাৰ সৈতেও ফটো উঠিলোঁ মহা খুব ধেমেলীয়া হয় আমাৰ ধেমালি কৰি থাকে আৰু এয়া মাহীহঁতক কৈছিলে মই যাওঁতে ভিডিঅ' কৰিছিলোঁ লগতে ফটো এখনো উঠাই থৈছিলোঁ আৰু এয়া মামাহঁতৰ ঘৰত যাওঁতে গোটেইবোৰ যিহেতু লগ খাইছে আৰু আছে আমাৰ মানুহ তেওঁলোক অহা নাই এইখিনি ফটোখন ৰাখি থৈ দিছিলোঁ এয়া বৌ চ' গোটেইখিনি মানুহক লগ পাই খুবেই ভাল লাগিল আৰু মাকো ফটো উঠাই দিছিলোঁ ইমান ধুনীয়া এখন বিয়ালৈ আহিছোঁ মাৰ ভতিজাকৰ ল'ৰাৰ বি ভতিজাৰ বিয়াতো চিন হিচাপে মাকো ফটো উঠাই থৈ দিছিলোঁ ফটো উঠাই দিছিলোঁ আৰু এয়া পাহি এয়া দৰাৰ মানে মানসদাৰ সৰু ভণ্টি হয় তাই মই সমনীয়াই হয় তাইকো বহুত মানে বছৰৰ পিছত লগ পালোঁ আৰে বৌ মই এয়া বৌ আৰু মই বৌ আৰু দাদাও উঠিলে ফটো চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে আৰু আপোনালোকৰো কোনে কোনে এই মোৰ পাঠশালা বুনগাঁৱৰ পৰা মোৰ এই ভিডিঅ'টো চাই চাই আছে লাইক আৰু কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবচোন আৰু আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ আৰু অৱশেষত আমি আমাৰ পৰিয়ালটো মানে এখন ফটো কপি উঠিলোঁ মানকদাৰ সৈতে কইনাৰ সৈতে থেংক ইউ